গুৱাহাটী কেন্দ্রীয় কারাগারৰ প্রহরী চিত্তদেকাক নিলম্বন মহাপরিদর্শকৰ জেলৰ সাধারণ ওয়ার্ডেনকো শাস্তি নিউজ এইটিনৰ বাতৰিৰ পিছতে জেল কাণ্ডৰ তদন্ত ঘোষণা ধনৰ বিনিময়ত মোবাইল ব্যৱহাৰৰ কথা স্বীকাৰ কুখ্যাত ড্ৰাগছ মাফিয়াৰ প্ৰাথমিক তদন্তত কারাগারৰ ভিতৰত সুৰা ড্ৰাগছ বিক্ৰীৰ তথ্য লাভ কৰা হৈছে কনিষ্ঠ কৰ্মীক দুখ জাপি দিয়াৰ চেষ্টা চেণ্ট্ৰেল জেলৰ শীৰ্ষ মহলৰ কারাগারৰ বন্ধ কোঠৰীত চলি অহা অৰাজকতাৰ ছবি একমাত্ৰ নিউজ এইটিনত সম্প্ৰচাৰ হৈছিল জেলৰ ভিতৰত হাই প্ৰফাইল অপৰাধীয়ে লাভ কৰে ভি আই পিৰ আতিথ্য আৰু তাৰ পাছত এই সমগ্ৰ ঘটনা সন্দৰ্ভত মহাপৰিদৰ্শকে তদন্ত আৰম্ভ কৰিলে আৰু সেই তদন্ততেই গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰৰ প্ৰহৰী চিত্তদেকাক নিলম্বন কৰিছে মহাপৰিদৰ্শকে জেলৰ সাধাৰণ ৱাৰ্ডেনকো শাস্তি বিহিছে মহাপৰিদৰ্শকে নিউজ এইটিনত এই বাতৰি সম্প্ৰচাৰ হোৱাৰ পাছতেই তাৎক্ষণিকভাৱে ব্যৱস্থা লোৱা হৈছে দেশৰ সমনাগৰিক সংহিতা অৰ্থাৎ ইউ চি চি বলবৎ কৰাৰ কথা উল্লেখ কৰিছে অমিত শ্বাহে লগতে অমিত শ্বাহে কৈছে যে আকৌ এবাৰ বিজেপি চৰকাৰ আহিলে দেশত হ'ব এক দেশ এক নিৰ্বাচন নীতি এক প্ৰতিবেদন আগবঢ়াইছো এক দেশ এক নিৰ্বাচন তৃতীয়বাৰ মোদী চৰকাৰ আহিলে এই নীতিৰ লগতে প্ৰযোজ্য হ'ব অভিন্ন দেৱানী বিধি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ পিছত ইতিমধ্যে কেন্দ্ৰীয় মন্ত্ৰী অমিত শ্বাহেও কৰিছে এই ঘোষণা ব্যয়বহুলতা ৰোধ কৰাৰ বাবে কেন্দ্ৰ চৰকাৰে আনিব বিচৰা এই নীতিক পূৰ্ণ সমৰ্থন আগবঢ়াইছে ৰাজ্যিক বিজেপিয়ে এই নীতি আহিলে নিৰ্বাচনৰ ক্ষেত্ৰত সহায় হ'ব বুলি মন্তব্য ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ আমি এটা ৱেলকাম জনাম এক দেশ ওৱান নেচন ওৱান ইলেকশ্যন এক দেশ এক নিৰ্বাচন এইটো ভাল কথা দেশখন বাছি যায় আমি দেশৰ কাৰণেহে ৰাজনীতি কৰিছোঁ দেশৰ যদি কিবা ভৱিষ্যত মংগল হয় দেশৰ যদি আমাৰ অৰ্থনীতি টনকিয়াল হয় তো তাত আমাৰ কি লছ আছে পাৰ্টি হিচাপে আমি সদায় ৱেলকাম কৰি যাম এই সিদ্ধান্ত ইফালে বিজেপিয়ে আনিব বিচৰা এক দেশ এক নিৰ্বাচনৰ নীতিক বিজেপিৰ কু অভিসন্ধি আখ্যা বিধায়ক আব্দুল ৰশিদ বন্দলৰ তেওঁৰ মতে এই প্ৰক্ৰিয়াৰ জৰিয়তে দেশত নিৰ্বাচন প্ৰক্ৰিয়া নোহোৱা কৰিব বিচাৰিছে তেওঁলোকে যিটো ওৱান নেশ্যন ওৱান ইলেকশ্যনৰ কথাবিলাক কৈ থাকে ইয়াত এটা ভয়ংকৰ ষড়যন্ত্ৰ আৰু ভয়ংকৰ কু অভিসন্ধি থকাৰ এটা সন্দেহৰ অৱকাশ আছে যদি সংবিধানৰ যিটো মূল স্পিৰিট হিন্দু ৰাষ্ট্ৰ গঠন কৰাৰ যি কথাবিলাক কৈ আছে এনেকুৱা কৰিবলৈ হ'লে তেওঁলোকে ৰাজ্যসমূহ দখল কৰিব লাগিব তেওঁলোকৰ যি কু অভিসন্ধি ষড়যন্ত্ৰৰ ইলেকশ্যন মেনিপুলেশ্যন কৰাৰ যি প্ৰক্ৰিয়া এই প্ৰক্ৰিয়াৰ তেওঁলোকে বাস্তৱায়িত কৰাৰ কাৰণে ওৱান নেশ্যন ওৱান ইলেকশ্যন কৰাৰ যি কু অভিসন্ধি কৰিছে এইটো মই ব্যক্তিগতভাৱে সমৰ্থন নকৰোঁ কেমেৰাত সঞ্জয় বৰাৰ সৈতে গুৱাহাটীৰ পৰা হীৰকজ্যোতি বালাকৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ইয়াৰ মাজতে 2026ৰ নিৰ্বাচনৰ বাবে সাজু হৈছে ৰাজ্যৰ বিৰোধী শক্তি বিজেপিক উৎখাত কৰিবলৈ জাতীয়তাবাদৰ ভেটি শক্তিশালী কৰিবলৈ কংগ্ৰেছৰ সৈতে একগোট হৈ নিৰ্বাচনত যুঁজিবলৈ পৰিকল্পনা কৰিছে অখিল গগৈ আৰু লুৰিণজ্যোতি গগৈয়ে ইয়াৰ বিপৰীতে একলা চলো নীতি গ্ৰহণ কৰি 26ৰ নিৰ্বাচনৰ বাবে প্ৰস্তুতি চলোৱাৰ কথা অৱগত কৰিলে ভূপেন কুমাৰ বৰাই 2024ৰ লোকসভা নিৰ্বাচনৰ ফলাফল ওলোৱাৰ পূৰ্বে 2026ৰ বাবে সাজু হৈছে ৰাজ্যৰ বিৰোধী শক্তি আমি 2026 চনত বিজেপিক অসমৰ পৰা বিদায় দিমেই জাতীয়তাবাদৰ ভেটি শক্তিশালী কৰি 2026ত একগোট হৈ নিৰ্বাচনত যুঁজিবলৈ পৰিকল্পনা কৰিছে অখিল গগৈ আৰু লুৰিণজ্যোতি গগৈ আৰু লুৰিণ জিকাৰ পাছতে অতি সোনকালে আমি ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদ একলগ হ'বলৈ চেষ্টা কৰিম ইতিমধ্যে দুয়োটা দলে ঘোষণা কৰিছে একগোট হোৱাৰ কথা পিছে শাসকীয় বিজেপিক উৎখাত কৰিবৰ বাবে জাতীয়তাবাদী শক্তিৰ উত্থানত কেৱল বিজেপি বিৰোধী আন আঞ্চলিক দলৰ সহযোগিতা বিচাৰিছে অখিল গগৈ আৰু লুৰিণজ্যোতি গগৈ জাতীয়তাবাদ মানেতো অকল গগৈৰ ওপৰত নিৰ্ভৰ কৰি জাতীয়তাবাদ নহয় সকলো জাতি জনগোষ্ঠী ভাষা ভাষী সকলো পৰ্যায়ৰ পাহাৰ ভৈয়াম সকলোকে লৈ আমি জাতীয়তাবাদৰ ভেটি তৈয়াৰ কৰিব লাগিব গতিকে সেই কথাটো বতৰাবোৰ আমি চাব লাগিব কোনটো বেছি গণতান্ত্ৰিক কোনটো বেছি বিজ্ঞানসন্মত সেইটোৰ ওপৰত ভিত্তি কৰি সিদ্ধান্ত হ'ব কাৰণ অজিত ভূঞা ডাঙৰীয়াই যিটো তেওঁ আহ্বান কৰিছে যে সকলো আঞ্চলিক শক্তি ক্ষুদ্ৰ ক্ষুদ্ৰ শক্তিসমূহ য'ৰ য'ৰ নিজৰ নিজৰ আঞ্চলিক তেওঁলোকৰ চিনাকি আছে আইডেণ্টিটি আছে তেওঁলোককো ল'ব লাগে লৈ এখন মঞ্চ বনাব লাগে এইটো মোৰ চাইণ্টিফিক আৰু এইটোত মই ইতিমধ্যে সমৰ্থন আগবঢ়াইছোঁ ইফালে 2026লৈকে কংগ্ৰেছৰ সৈতে একেলগে নিৰ্বাচন খেলাৰ কথাও প্ৰকাশ কৰিছে অখিল গগৈ
কিন্তু বিরোধী ঐক্য মঞ্চত বিগ বাদাৰ ভূমিকা গ্রহণ করা কংগ্রেসে কিমান সহযোগিতা করব দুই গগৈ এনে গুণাগথার মাজতেই অসম প্রদেশ কংগ্রেসের সভাপতি ভূপেন বরাই অকলে থাকার ইঙ্গিত প্রদান করে কলে অখিল গগৈ বা অন্যক লৈ আমি সময় নষ্ট নকরো। তার বিপরীতে আমি 2026ক লৈ প্রস্তুতি আরম্ভ করছো। কোনে কার জায়গায় কিন্তু আমার কথা হয়েছে আমি আন্দোলক হেসামে ধরার না, আমি নিজক কেনেকে আরো উপরে উঠাব। ইয়ার বিপরীতে রাজ্যের আঞ্চলিক দলসমূহে তৃতীয় শক্তির গঠন করার পোষকতা করেছে কংগ্রেসের বিধায়ক আব্দুল রশিদ মন্ডলে। এই জাতীয়তাবাদী গোটেইকেইটা সংগঠন রাজনৈতিক অরাজনৈতিক গোটেইখিনি মিলি যদি একটা তৃতীয় বিকল্প ইয়াতে কংগ্রেস বিজেপি আর তৃতীয় হল আঞ্চলিকতাবাদ, গতি এইটো হলে মই তো ব্যক্তিগতভাবে বহুদিন আগরপরা কেতিয়াবা ইয়াক রংলি ইন্টারপ্রেট করা হয়ে আছে, কেতিয়াবা এই কথাখিনি কব যাওয়ার লগে লগে আপনাদেরকে সুধি দিয়ে আপনি কিবা অমুক দলত যাব নাকি, কথাটো তেনেকুৱা নহয়। যে অসমৰ মানুহৰ কল্যাণের কারণে ঠিক অসমৰ যেটো আঞ্চলিক যেটো চিন্তাধারা সদায় জাগ্রত করার কারণে ইউনাইটেডলি একটা টিম থাকার প্রয়োজন আছে। স্বাভাবিকতে আঞ্চলিক দল বা বিরোধী একলগ হওয়াটো মুঠেও নিবিচাৰে শাসনত থকা বিজেপিয়ে। বিরোধী সমালোচনা করে রাজ্যিক বিজেপির সভাপতি ভবেশ কলিতাই কলে আঞ্চলিক দল লগ হব পারিব কিন্তু বাকি একো নহয়। একেদরে অখিল গগৈ আর লুৰিণজ্যোতি গগৈক পূর্ববঙ্গীয় মুসলমান আখ্যা বিজেপির জ্যেষ্ঠ কার্যকর্তা মমিনুল লাভালর নির্বাচনত ধর্মীয় মেরুকরণ করে অখিল গগৈ আর লুৰিণ গগৈয়ে কোনো ধরনের ক্ষতি করব নোৱাৰিলে বলে মন্তব্য মমিনুল আৱালর। লগতে কলে আজমলে নোৱাৰা কাম করে দেখালে অখিল লুৰিণে। ক্যামেরাত সঞ্জয় বৰাৰ সহযোগত হীরকজ্যোতি মালাকর, নিউজ18 অসম। দেবরে নারেঙ্গীর পানীখাইটিলৈ যোৱা দহজন যুবকৰ মাজৰ দুজনৰ মৃত্যু হোৱা ঘটনাই লৈছে নতুন পাক। দুই যুবকৰ সন্ধানত SDRFৰ উদ্ধাৰ অভিযান চলি থকাৰ মাজতে প্ৰত্যক্ষদৰ্শীৰ ভাষ্যই নতুন পাক দিছে ঘটনাত। ডুবি যোৱা দুইজনে ভালদৰে সাঁতুৰিব জানে বুলি কৈ ডুব যোৱা দুজনক উদ্ধাৰ কৰিব নিদিয়াত ৰহস্যৰ গোন্ধ পাইছে বহুজনে। এই ৰিপৰ্ট আগবঢ়াই বিদায় লৈছো, নমস্কাৰ। ব্ৰহ্মপুত্ৰ ডুবি দুই যুবকৰ মৃত্যুৰ আঁৰত কি? হত্যাকাণ্ড নে দুর্ঘটনা? দেওবাৰে নাৰেঙ্গীৰ পানীখাইটিলৈ যোৱা দহ যুবকৰ মাজেৰে দুজনৰ মৃত্যু হোৱা ঘটনাই লৈছে নতুন পাক। দুই যুবকৰ সন্ধানত SDRFৰ উদ্ধাৰ অভিযান চলি থকাৰ মাজতে প্ৰত্যক্ষদৰ্শীৰ ভাষ্যই নতুন পাক দিছে ঘটনাত। কমচে কম 4:30 বজাত ইয়াতে আহিলোঁ। আহোঁতে মানে ইয়াতে কেইজনমান ল'ৰাই গা ধুই আছিলে, তো আমি জাষ্ট গাড়ী ৰাখিছোঁ তাতে। তাত দুজন ইয়াৰে লোকেল ল'ৰা, নেপালী ল'ৰা দুজন দৌৰিছে, যে কোনোবাই ডুবিল ডুবিল। এজন সিহঁতৰ লগৰ এটা ল'ৰা আছিলে, পাৰত আছিলে হাফেন পিন্ধি, সি ক'লে কি যে নামিব নালাগে, ইহঁতে সাঁতুৰিব জানে। সি বাৰ মানা কৰি আছে ল'ৰা দুটাক, সিহঁতে বাচাব আহিলে, নামিব নালাগে, সিহঁতে মানে সাঁতুৰিব জানে। তো সিহঁতে গম পাইছে যে ডুবি আছে, এইটো কথা নামানি সেই ল'ৰা দুটাক উঠাই লৈ আহিছে। এটা পেট লাগৰি যি আছে বৰ্তমান যিটো হাততে আহিছে, তাক সিহঁতে উঠাই লৈ আহিছে দুজনে। আৰু যি পানী খাইছিলে পানীটো ইয়াতে ওলাইছে, সি নিজে ওলাই কেনে গুচি গ'ল। তো বাকী যে আগত দুজন যে ডুবিছে সেইটো আমি গম নাপাওঁ। আমি জাষ্ট তিনিজনক দেখা পাইছো, দুজন তলত পানী খাই আছিলে, এজনে খাৰা হৈ কৈ আছে নামিব নালাগে, আৰু সেই নেপালী ল'ৰা দুজনে ইয়াতে উঠাই লৈ আহিছে। সুৰাপান কৰাৰ পাছত গা ধুবলৈ যাওঁতে ব্ৰহ্মপুত্ৰত ডুবি গৈছিল তিনিজন যুৱক। এই কাণ্ড দেখা মাত্ৰকে ঘটনাস্থলীলৈ দৌৰি গৈছিল দুজন স্থানীয় যুৱক। দুই যুৱকে উদ্ধাৰ কৰিছিল ডুবি যোৱা এজনক, তাৰ পাছত আন দুজনক উদ্ধাৰৰ চেষ্টা চলাওঁতে বাধা দিছিল সতীৰ্থই। ডুবি যোৱা দুয়োজনে ভালদৰে সাঁতুৰিব জানে বুলি ডুবি যোৱা দুজনক উদ্ধাৰ কৰিব নিদিয়াত ৰহস্যৰ গোন্ধ পাইছে বহুজনে। এইকেইটা বেলেগ পাৰ্টিয়ে তাতে গা ধুব আহিছিল বুলি, এনে গৰমত আহিছিল আৰু তাতে গা ধোৱা নাই। কিন্তু কি হ'ল, ইয়াতে ডুবি থকা দেখা পাইছে, পাই কিনে আৰু একজন মানুহ সিফালৰ পৰা দেখা পাইছে, সি দৌৰি আহিছিল। তাতে লগৰকেইটাই কৈছে কি নালাগে বাচাব, এই কি কয় ইয়াতে এনে ধেমালি কৰি আছে, সেইখিনি কথা কৈছে। কোৱাতে কি তাহাঁতে বিশ্বাস নকৰিল, বিশ্বাস নকৰি কিনে ডাইৰেক্ট গৈছে একজনক বচালক, একজনক বচাওঁতে বাকী দুজন ডুবিয়ে গৈছে আৰু। প্ৰশ্ন হয়, পৰিকল্পিতভাৱে ব্ৰহ্মপুত্ৰত ডুবিবলৈ সতীৰ্থই এৰি দিছিল নেকি চিদ্বয় পাঠক আৰু অৰ্জুন নাথক? ইতিমধ্যে দ্বিতীয় দিনাৰ অভিযানত SDRFএ উদ্ধাৰ কৰিছে চিদ্বয় পাঠকৰ মৃতদেহ, কিন্তু SDRFএ এতিয়াও উদ্ধাৰ কৰিব পৰা নাই অৰ্জুন নাথক। পুত্ৰক উদ্ধাৰ কৰিবলৈ অভিযান চলি থকাৰ মাজতেই পুত্ৰ শোকত দগ্ধ পিতৃয়ে বৰ্ণনা কৰিলে শোকাবহ ঘটনাৰ। লগৰ বন্ধু, বন্ধুৰ লগত কেতিয়াবা মই তাৰ নম্বৰ খুজিলেও কিন্তু তেওঁ নম্বৰ নিদিয়ে, মোৰ লগৰ বন্ধুৰ লগত মই যাবই লাগিব। সকলো পিতৃ মাতৃ ভাবে যে মোৰ ল'ৰাটো ভাল হ'ল,
কোনোবা আনা বেপারী ফুটপাথত প্লাস্টিক বেপারী সিও ভয় পালে মোৰ ল'ৰাটো ভাল হওক মই ভাল ভাবি আজি মই মোৰ ল'ৰাটোক মই দুখ দিমেই তাৰমানে কিয় লগত সংগীত পৰি তই নিজে কিয় মৰিল দেউতাকে বাৰে বাৰে মানা কৰাৰ পাছতো দেওবাৰে চন্দ্ৰপুৰৰ খামৰেগা বিললৈ গৈছিল অৰ্জুন বিলৰ পাৰত নগৰাকী সতীৰ্থৰ সৈতে পাৰ্টি কৰি ছ'চিয়েল মিডিয়াত আপলোড কৰিছিল ভিডিঅ' সুৰাপান কৰাৰ পাছত গা ধুবলৈ পানী খাই দিলৈ আহিছিল দহজনীয়া যুৱকৰ দলটো তাৰ পাছতেই বুঢ়ালুইটত থলীৰ সমাধি ঘটিল চিদ্বয় পাঠকৰ চিদ্বয়ৰ মৃতদেহ আৰক্ষীয়ে মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰাৰ সময়ত অৰ্জুনক উদ্ধাৰ হোৱালৈ বাট চাই আছে দুৰ্ভগীয়া পৰিয়ালটোৱে নুনমাটিৰ পৰা অজয় বৰ্মনৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট